Namaskar. Jobin Assamor onno eta job information or video le apnaluk sokoluke punorbar swagatam janaisu. Nonbikol September mahote punor 42000 ta notun podor recruitment hoboloi goi ase. Etu eta brihot nijukti hobo. Gotike jodi apnalukor orhota mile ei podhomor karone abedon koribo paribo. Orhotar kotha kobole gole yate 10th pass or 12th pass hole abedon koribo paribo. O sokolukini totthyo apnalukok jonai dim. Gotike video tu shekholeke sabo. Kintu tar agote jodi apnaluke channel tu subscribe korane ahomor logote bharotor sokolibilak job information pabole channel tu subscribe kori lobo. নন্দিকল যদি আপোনালোকে এতিয়ালৈকে আমাৰ WhatsApp গ্রুপ নাইবা Telegram গ্রুপত জয়েন হোৱা নাই ভিডিওটোৰ ডেসক্রিপচনতে লিংকসমূহ দিয়া হৈ আছে আপোনালোকে তাৰ পৰা গৈ জয়েন হৈ ল'ব পাৰে তাতো আপোনালোকে জব ইনফৰমেচনসমূহ পাব পাৰিব সো মই আপোনালোকক জুলাই মাহতে এটা ৰিক্ৰুটমেণ্টৰ কথা জনাইছিলোঁ MES ৰিক্ৰুটমেণ্ট 2023 বিষয় তাতে মই আপোনালোকক জনাইছিলোঁ যে ছেপ্টেম্বৰ মাহৰ ভিতৰতে 41822 টা পদৰ কাৰণে ভেকেন্সি আহিব এই মাহতে আপোনালোকৰ এই পদসমূহৰ কাৰণে আবেদনো ষ্টাৰ্ট হ'ব মই এই ভেকেন্সিটোৰ বিষয়ে আপোনালোকক খবিহে জনাইছোঁ ভিডিওটো শেষলৈকে চাব ইয়াতে বহুতৰে কনফিউজন থাকে মিলিটৰী ইঞ্জিনিয়ৰিং সার্ভিস বুলি কোৱাৰ লগে লগে বহুতৰে মনত আহে যে ইয়াৰ কাৰণে ফিজিকেল টেষ্ট দিব লাগিব সো তাৰ কাৰণে বহুতকে আবেদন কৰিব নিবিচাৰে সো এই পদকিটৰ কাৰণে আপোনালোকে কোনো ধৰণৰ ফিজিকেল টেষ্ট দিব নালাগে ইয়াৰ সিলেকচন প্ৰক্ৰিয়াটো একেবাৰে সিম্পল হয় মই আপোনালোকক জনাইছোঁ ভিডিঅটোৰ শেষলৈ আপোনালোকে স্কিপ নকৰিব ইয়াতে যদি আমি এই ৰিক্ৰুটমেণ্টৰ অভাৰভিউটো চাওঁ তেনেহলে ইয়াতে চাব পাৰে ৰিক্ৰুটমেণ্ট অৰগানাইজেচন দা মিলিটৰী ইঞ্জিনিয়ৰিং সার্ভিস টোটেল ভেকেন্সি আছে 41822 টা এই গোটেইবিলাক গ্ৰুপ সিৰ পদ হয় এই পদসমূহৰ কাৰণে আপোনালোকে চেলাৰিও ভাল এটা লাভ কৰিব 56100 টকাৰ পৰা 177500 টকালৈকে লাভ কৰিব ইয়াতে যদি আমি পোষ্ট ওয়াইজ ভেকেন্সি ডিটেইলছখিনি চাওঁ তেনেহ'লে চাব পাৰে মেটৰ কাৰণে থাকিব 27920টা পদ মাল্টিটাস্কিং ষ্টাফ তাৰ কাৰণে থাকিব 11316টা পদ ষ্ট'ৰ কিপাৰ তাৰ কাৰণে থাকিব 1026টা ড্ৰাফ্টমেন তাৰ কাৰণে থাকিব 944টা আৰ্কিটেক্ট কেড্ৰিক গ্ৰুপ এ তাৰ কাৰণে থাকিব 44টা পোষ্ট তেনেকৈ বেৰেক ষ্ট'ৰ অফিচাৰ তাৰ কাৰণে থাকিব 120 আৰু ছুপাৰভাইজাৰ তাৰ কাৰণে থাকিব 534টা আৰু টোটেল ভেকেঞ্চি থাকিব 41822টা ইয়াতে যদি আমি ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনিৰ কথা ক'বলৈ যাওঁ তেনেহ'লে আপোনালোকে চাব পাৰে 10th পাছ আৰু 12th পাছ কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটি নাইবা বৰ্ডৰ ফালৰ পৰা বয়সৰ সময়সীমাৰ কথা ক'বলৈ গ'লে মিনিমাম 18 বছৰ আৰু মেক্সিমাম 25 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব লগতে যিসকল OBC STSC কেটেগরির ক্যান্ডিডেট তেওঁলোকে গভর্নমেন্টর নর্মস অনুসারে এজ রিলেক্সেশনের সুবিধাখিনিও লাভ করব এতিয়া আহিছো আপোনালোকৰ সিলেকচন প্ৰসিজিউৰটো কেনেকুৱা হ'ব সেই কথাটোলৈ ইয়াতে আপোনালোকৰ প্ৰথমতে হ'ব ডকুমেণ্ট ভেৰিফিকেশ্যন তাৰপাছত হ'ব ৰিটেন এক্সামিনেশ্যন দেন হ'ব মেডিকেল এক্সামিনেশ্যন আৰু শেষত এটা ইণ্টাৰভিউ হ'ব এই চাৰিটা প্ৰচেছৰ জৰিয়তে আপোনালোকক ছিলেক্ট কৰা যাব ইয়াৰ কাৰণে আপোনালোকে কোনো ধৰণৰ PST বা PET আপোনালোকে দিব নালাগে সো বহুতৰে কনফিউজন থাকে যে মিলিটাৰী ইঞ্জিনিয়াৰিং সাৰ্ভিচ বুলি কোৱাৰ লগে লগে ফিজিকেল টেষ্ট দিব লাগিব নেকি তো ইয়াৰ কাৰণে আপোনালোকে কোনো ধৰণৰ ফিজিকেল টেষ্ট দিব নালাগে গতিকে যদি আপোনালোক ইণ্টাৰেষ্টেড হয় পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে যদি আমি সিলেবাসটো চাবলৈ যাওঁ ৰিটেন এক্সামিনেশ্যনৰ কাৰণে তেতিয়াহ'লে চাব পাৰে জেনেৰেল ইণ্টেলিজেঞ্চ আৰু ৰিজনিঙৰ কাৰণে 25টা কুৱেশ্যন আহিব জেনেৰেল এৱাৰনেছ জেনেৰেল ইংলিছ তাৰ পৰা 25 মাৰ্কৰ কুৱেশ্যন আহিব নিউমেৰিকেল এবিলিটি তাৰ পৰা 25 মাৰ্কৰ কুৱেশ্যন আহিব আৰু স্পেচিয়েলাইজড টপিক কেইটামান আছে সেইকেইটা আপোনালোকে অফিচিয়েল নটিচখনত চাব পাৰিব তাৰ পৰা টোটেল 50টা কুৱেশ্যন আহিব আৰু টোটেল 125 মাৰ্কছৰ এটা এক্সামিনেশ্যন হ'ব তাত আপোনালোকে পাছ কৰাৰ পাছতে আপোনালোকৰ মেডিকেল টেষ্ট হ'ব আৰু ইণ্টাৰভিউ হ'ব তাৰ জৰিয়তে কেণ্ডিডেটসকলক ছিলেক্ট কৰা যাব এতিয়া আহিছোঁ এই পদকেইটাৰ কাৰণে কেতিয়া আবেদন ষ্টাৰ্ট হ'ব কেতিয়াৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব সেই কথাটোলৈ এই পদকেইটাৰ কাৰণে শ্বৰ্ট নটিচটো পাব্লিছ হৈছিলে জুলাইতে আৰু শ্বৰ্ট নটিচখনতে উল্লেখ আছিলে যে ছেপ্টেম্বৰ মাহৰ ভিতৰতে এই পদসমূহৰ কাৰণে আবেদন ষ্টাৰ্ট হ'ব চ' বৰ্তমান 11 তাৰিখ হৈ গ'ল গতিকে আপোনালোকে এক্সপেক্ট কৰিব পাৰে 20 তাৰিখ বা 25 তাৰিখৰ ভিতৰতে আপোনালোকৰ এই পদকেইটাৰ কাৰণে আবেদন প্ৰক্ৰিয়াটো মুকলি হ'ব আৰু তেতিয়াৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব যেতিয়া পৰৱৰ্তী সময়ত যিকোনো ধৰণৰ নটিফিকেশ্যন আহিব আবেদনক লৈ মই আপোনালোকক নিশ্চয়কৈ জনাই দিম তাৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যনটোত প্ৰেছ কৰি থৈ দিব যাতে আমাৰ সকলোবিলাক ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাব পাৰে লগতে যেতিয়া আবেদন ষ্টাৰ্ট হ'ব মই আপোনালোকক আবেদন কৰাৰ সম্পূৰ্ণ প্ৰক্ৰিয়াখিনি দেখুৱাই এটা ভিডিঅ' আপলোড কৰি দিম আপোনালোকে চাই নিজৰ আবেদনটো নিজে কৰিব পাৰিব সো আজিৰ জব নটিফিকেশ্যনৰ ভিডিঅ'টোলৈ ইমানেই আছিলে ইয়াৰ উপৰিও বৰ্তমান বহুকেইটা বিভাগত আবেদন চলি আছে যোৱাকালি মই এটা জব নটিফিকেশ্যনৰ ভিডিঅ' আপলোড কৰিছিলোঁ তাতে প্ৰায় 7টা বিভাগত 20,000টা পদৰ কাৰণে আবেদন চলি আছে গতিকে যদি আপোনালোকে সেই ভিডিঅ'টো এতিয়ালৈকে চোৱা নাই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত নাইবা আমাৰ চেনেললৈ ভিজিট কৰিও সেই ভিডিঅ'টো চাব পাৰিব তাতে বহুখিনি পদ আছে গতিকে যোনটো পদতে আপোনালোকৰ অৰ্হতা মিলে সেই পদসমূহৰ ভিতৰত আবেদন কৰিব পাৰিব চ' আজি ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে
লাইক এটা কৰি দিব, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব, লগতে যদি চেনেলটো তেওঁলোকে ছাবস্ক্ৰাইব কৰা নাই অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰমেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যনটোত ক্লিক কৰি দিব, তেতিয়াহে আমাৰ সকলোবিলাক জব ইনফৰমেশ্যন আপোনালোকে পাব পাৰিব। লগ পাম এটা নতুন জব ইনফৰমেশ্যনৰ ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে চেনেলটো চাই থাকিব আৰু ছাপোৰ্ট কৰি যাব। ধন্যবাদ।